কুৱেশ্যন নম্বৰ ওৱান ইন হুইছ ইয়েৰ আছাম ৰিজন ৱাজ ছেপাৰেটেড ফ্ৰম বেংগল প্ৰেছিডেঞ্চি কোনটো বৰ্ষত অসমখন বংগ অধ্যক্ষতাৰ পৰা পৃথক হৈছিল ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন এ এইটিন চেভেণ্টি ফ'ৰ ওঠৰশ চৌসত্তৰ চনত অসম অঞ্চলখন বংগ অধ্যক্ষতাৰ পৰা পৃথক হৈছিল কুৱেশ্যন নম্বৰ টু ইন হুইছ ডিষ্ট্ৰিক্ট অফ আছাম দি ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট ইজ ল'কেটেড অসমৰ কোনখন জিলাত দি ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউটখন অৱস্থিত ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন বি যোৰহাট অসমৰ যোৰহাট জিলাত ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট অৱস্থিত কুৱেশ্যন নম্বৰ থ্ৰী হো ৱাছ কনফাৰ্ড ফিফ্টি ছিক্স জ্ঞানপীঠ এৱাৰ্ড ইন টু থাউজেণ্ড টুৱেণ্টি দুহেজাৰ বিছ বৰ্ষত ছাপন্নতম জ্ঞানপীঠ পুৰস্কাৰ কাক প্ৰদান কৰা হৈছে ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন বি নীলমণি ফুকন সাতাৱন্নতম জ্ঞানপীঠ এৱাৰ্ড দুহেজাৰ একৈছ চনত গোৱা ৰাজ্যৰ দামোদৰ মৌজক প্ৰদান কৰা হৈছে কুৱেশ্যন নম্বৰ ফ'ৰ হোৱাট ৱাজ দ্য নেম অৱ দি ফাৰ্ষ্ট আছামিছ পাৰ্চন হো গড জ্ঞানপীঠ এৱাৰ্ড জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথমজন অসমীয়া ব্যক্তিৰ নাম কি আছিল ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন ডি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য তেখেতে ঊনৈছশ ঊনআশী চনত মৃত্যুঞ্জয় নামৰ নভেলখনৰ বাবে জ্ঞানপীঠ পুৰস্কাৰ লাভ কৰিছিল দ্বিতীয়জন অসমীয়া ব্যক্তি হৈছে মামণি ৰচম গোস্বামী মামণি ৰচম গোস্বামীক দুহেজাৰ চনত জ্ঞানপীঠ বঁটা প্ৰদান কৰা হৈছিল কুৱেশ্যন নম্বৰ ফাইভ হোৱাট ৱাজ দ্য নেম অফ দি ফাৰ্ষ্ট আছামিজ পাৰ্চন হো গড দাদা চাহেব ফাল্কে এৱাৰ্ড দাদা চাহেব ফাল্কে বঁটা লাভ কৰা প্ৰথমজন অসমীয়া ব্যক্তিৰ নাম কি আছিল ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন বি ভূপেন হাজৰিকা ঊনৈছশ বিৰান্নব্বৈ চনত ভূপেন হাজৰিকাক দাদা চাহেব ফাল্কে পুৰস্কাৰ প্ৰদান কৰা হৈছিল কুৱেশ্যন নম্বৰ ছিক্স হুইচ ওৱান অৱ দি ফলিং হেজ কনফাৰ্ট পদ্মশী এৱাৰ্ড ইন দিছ ইয়েৰ টু থাউজেণ্ড টুৱেণ্টি টু ফ্ৰম আছাম তলৰ কোনজন ব্যক্তিক দুহেজাৰ বাইছ চনত অসমৰ পৰা পদ্মশ্ৰী বঁটা প্ৰদান কৰা হৈছে ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন এ মিছেছ শকুন্তলা চৌধুৰী এইবছৰ দুহেজাৰ বাইছ চনত অসমৰ দুজন ব্যক্তিক এই বঁটা প্ৰদান কৰা হৈছে তেওঁলোক হৈছে মিছেছ শকুন্তলা চৌধুৰী আৰু শ্ৰী ধনেশ্বৰ ইংটি কুৱেশ্যন নম্বৰ ছেভেন হোৱাট ৱাজ দ্য নেম অৱ দি ফাৰ্ষ্ট আছামিছ কালাৰ ফিল্ম প্ৰথম অসমীয়া ৰঙীন চিনেমাখনৰ নাম কি হয় ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন চি ভাইটি কুৱেশ্যন নম্বৰ এইট হোৱাট ইজ দ্য নেম অফ কাৰেণ্ট চীফ জাষ্টিছ অৱ গুৱাহাটী হাই ক'ৰ্ট গুৱাহাটী হাইক'ৰ্টৰ বৰ্তমানৰ মুখ্য ন্যায়াধীশজনৰ নাম কি হয় ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন এ সুধাংশু ঢুলীয়া কুৱেশ্যন নম্বৰ নাইন হু ইজ দ্য ফাৰ্ষ্ট ৱমেন ফাইনেন্স মিনিষ্টাৰ অৱ আছাম অসমৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰীৰ নাম কি হয় ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন ডি অজন্তা নেওগ কুৱেশ্যন নম্বৰ টেন হোৱাট ইজ দ্য নেম অফ ফাৰ্ষ্ট নন কংগ্ৰেছ চীফ মিনিষ্টাৰ অফ আছাম অসমৰ প্ৰথমজন অকংগ্ৰেছীয় মুখ্যমন্ত্ৰীৰ নাম কি আছিল ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্বন বি গোলাপ বৰবৰা গোলাপ বৰবৰা জনতা পাৰ্টীৰ এজন মেম্বাৰ আছিল কুৱেশ্যন নম্বৰ ইলেভেন হোৱাট ইজ দ্য নেম অফ ফাৰ্ষ্ট গৱৰ্ণৰ অফ আছাম অসমৰ প্ৰথমজন ৰাজ্যপালৰ নাম কি আছিল ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন চি ছাৰ মহম্মদ ছালেহ আকবৰ হাইদ্ৰি ছাৰ মহম্মদ ছালেহ আকবৰ হাইদ্ৰি আছিল অসমৰ প্ৰথমজন ৰাজ্যপাল কুৱেশ্যন নম্বৰ টুৱেলভ আছাম ফাৰ্ষ্ট ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটি ৱাজ এষ্টাব্লিছ অন হুইচিয়েৰ অসমৰ প্ৰথমখন বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয় কোনটো বৰ্ষত প্ৰতিষ্ঠা হৈছিল ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন এ নাইনটিন ফৰ্টি এইটত ঊনৈছশ আঠচল্লিছ চনৰ ছাব্বিছ জানুৱাৰীত গুৱাহাটী ইউনিভাৰ্চিটি প্ৰতিষ্ঠা হৈছিল কুৱেশ্যন নম্বৰ থাৰ্টিন হাউ মেনী পাৰ্চন অফ আছাম হেড অ'ন মেজৰ ধ্যানচান্দ খেলৰ্ন এৱাৰ্ড ফৰ দ্য ইয়েৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান দুহেজাৰ একৈছ বৰ্ষত মেজৰ ধ্যানচন্দেলৰত্ন এৱাৰ্ড অসমৰ কিমানজন ব্যক্তিয়ে লাভ কৰিবলৈ সক্ষম হৈছে ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন এ ওৱান দুহেজাৰ একৈছ চনত লাভলীনা বৰগোহাঁইক এই বঁটা প্ৰদান কৰা হৈছিল কুৱেশ্যন নম্বৰ ফ'ৰটিন পবিতৰা ৱাইল্ড লাইফ চেংচুৰি ইজ লকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম অসমৰ কোনখন জিলাত পবিতৰা অভয়াৰণ্য অৱস্থিত ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন চি মৰিগাঁও অসমৰ মৰিগাঁৱত পবিতৰা ৱাইল্ড লাইফ চেংচুৰি অৱস্থিত কুৱেশ্যন নম্বৰ ফিফটিন ধলাচদিয়া ব্ৰীজ ৱাজ ইনাৰগ্ৰেটেড বাই পি এম প্ৰাইম মিনিষ্টাৰ অৱ ইণ্ডিয়া অন হুইচ ডেট ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে কোন তাৰিখে ধলাশদিয়া দলংখনৰ শুভাৰম্ভ কৰিছিল ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন ডি টুৱেণ্টি ছিক্স মে' টু থাউজেণ্ড ছেভেণ্টিন দুহেজাৰ সোতৰ বৰ্ষৰ ছাব্বিছ মে' তাৰিখে প্ৰধানমন্ত্ৰীয়ে ধলাশদীয়া ব্ৰীজখন ইনাৰগ্ৰেট কৰিছিল কুৱেশ্যন নম্বৰ ছিক্সটিন ৰাইন' ডে ইজ অবজাৰ্ভ ইন আছাম এভৰি ইয়েৰ অন হুইচডে প্ৰতি বছৰে অসমৰ কোনদিনা ৰাইন' ডে অৰ্থাৎ গড় দিৱস পালন কৰা হয় ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন বি টুৱেণ্টি ছেকেণ্ড ছেপ্তেম্বৰ প্ৰতি বছৰে ছেপ্টেম্বৰ মাহৰ বাইছ তাৰিখে গড় দিৱস পালন কৰা হয় কুৱেশ্যন নম্বৰ ছেভেণ্টিন হোৱাট ইজ দ্য চাইণ্টিফিক নেম অফ আছাম টি অসমৰ চাহৰ বৈজ্ঞানিক নাম কি হয় ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন এ কেমেলিয়া ছিনেচিছ এচেমিকা কুৱেশ্যন নম্বৰ এইটিন সতীসাধনী দিৱস ইজ অবজাৰ্ভ ইন আছাম এভৰি ইয়েৰ অন হুইচডে' প্ৰতি বছৰে অসমৰ কোন তাৰিখে সতী সাধনী দিৱস পালন কৰা হয় ইয়াৰ সঠিক উত্তৰটো হৈছে টুৱেণ্টি ফাৰ্ষ্ট এপ্ৰিল প্ৰতি বছৰে এপ্ৰিল মাহৰ একৈছ তাৰিখে সতী সাধনী দিৱস পালন কৰা হয় কুৱেশ্যন নম্বৰ নাইণ্টিন হুইচ ৰিফাইনাৰী ৱাজ এষ্টাব্লিছ ডিউ টু আছাম ৰেকৰ্ড অসম চুক্তিৰ অনুসৰি কোনটো তেল শোধনাগাৰ প্ৰতিষ্ঠা কৰা হৈছিল ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন ডি নুমলীগড় ৰিফাইনাৰী কুৱেশ্যন নম্বৰ টুৱেণ্টি হু ইজ নৌন এজ বাৰ্ডমেন অৱ ইণ্ডিয়া ভাৰতৰ পক্ষী মানৱ হিচাপে কাক জনা যায় ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন এ চলিম আলিক এতিয়া আমি পাঁচখন দেশ দেশসমূহৰ ৰাজধানী আৰু মুদ্ৰাৰ বিষয়ে জানো আহক প্ৰথমখন দেশ হৈছে পেৰু পেৰুৰ ৰাজধানী হৈছে লীমা আৰু মুদ্ৰা হৈছে চ'ল দুই নম্বৰ দেশখন হৈছে ফ্ৰান্স ফ্ৰান্সৰ ৰাজধানী পেৰিছ আৰু মুদ্ৰা হৈছে ইউৰো নেক্সট ফিলিপিনছ ফিলিপিনছৰ ৰাজধানী হৈছে মনিলা আৰু মুদ্ৰা হৈছে পেছো ইজিপ্তৰ ৰাজধানী হৈছে কাৰেৰো আৰু মুদ্ৰা হৈছে পাউণ্ড কেনিয়াৰ ৰাজধানী হৈছে নেইবী আৰু মুদ্ৰা হৈছে চিলিং ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ